সমাজত কামৰ কোনো লাজ নাই, সৰু কাম বুলিও কোনো কথা নাই। মাথো মনত লাগে অফুৰন্ত শক্তি সাহস। এই শক্তি সাহসৰ জৰিয়তে পৃথিৱীৰ যিকোনো কাম সহজ কৰি ল'ব পাৰি, আৰু তাকে যেন এতিয়া প্ৰমাণ কৰি দেখুৱাইছে শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ পাচিগাঁৱৰ লিজা ভূঞাই। আৰ্থিক দুৰ্বলতাক নেওচি এতিয়া পুৱাই এখন মটৰচাইকেলত গাঁৱে গাঁৱে অনলাইনৰ সামগ্ৰী বিক্ৰী কৰি ঘূৰি ৰাইজৰ মন জয় কৰিছে এইগৰাকী কলেজীয়া ছাত্ৰী লিজা ভূঞাই। 20 বছৰীয়া এইগৰাকী ছাত্ৰীয়ে এতিয়া পঢ়া শুনাৰ মাজেদিয়ে যেন হাঁহি হাঁহি জীৱন সংগ্ৰামত জঁপিয়াই পৰিছে। দৈনিক 50ৰ পৰা 60 কিলোমিটাৰ মটৰচাইকেল চলাই বিশ্বনাথ চাৰিআলি জামগুৰিহাটৰ বিভিন্ন গাঁৱলৈ গৈ বিক্ৰী কৰি ফুৰিছে অনলাইনৰ সামগ্ৰী। শোচনীয় অৰ্থনৈতিক অৱস্থাৰ বাবে নিজৰ পঢ়া শুনাকে ধৰি সকলো ধৰণৰ খৰচ নিজে উলিয়াবলৈকে এক দুঃসাহসিক বৃত্তিত জড়িত হৈ পৰিছে লিজা ভূঞা। জামগুৰিহাটৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ স্নাতক চতুৰ্থ ষান্মাসিকৰ ছাত্ৰী লিজা ভূঞাৰ এই সাহসিকতাক এতিয়া সকলোৱেই প্ৰশংসা কৰিছে। অঞ্চলটোৰ 10 গৰাকী মহিলা যুৱতীৰ বাবে এতিয়া আদৰ্শৰ প্ৰতীক হৈ পৰিছে লিজা। জামগুৰি ব্যৱসায়িক কেন্দ্ৰত এখন সৰু চাহৰ দোকানেৰে পৰিয়াল পোহপাল দি অহা পিতৃক সকাহ দিয়াৰ উদ্দেশ্যেৰে লিজাই এই কাম কৰি গৌৰৱবোধ কৰা বুলি মন্তব্য কৰে লিজা ভূঞাই। পথটো বাছি লোৱাৰ মূল উদ্দেশ্য এটাই আছিল যে মই নিজেই যদি নিজৰ খৰচখিনি উলিয়াব পাৰোঁ তেতিয়া হয়তো মই ঘৰৰ লগত মানে ঘৰৰ পৰা পইচা নিবিচাৰি নিজৰ সমস্যাখিনি সমাধান কৰিব পাৰিম সেই বুলি ভাবি পেলাই মই এই পথটো বাছি লৈছিলোঁ। ঘৰত দেউতাই প্ৰথমে বাধা দিছিল, কিন্তু দেউতাৰ বাধা নেওচি পেলাই নিজেই সেই কামটো কৰিবলৈ আগ্ৰহ কৰিছিলোঁ। এবাৰ ডিগ্ৰী 4th চেম ডিউটিয়ে মোৰ বিশ্বনাথ চাৰিআলিৰ পৰা মই ৰাতিপুৱা সময়ত বস্তু আনিব লাগে, আনি পেলাই জামুগুৰি কুসুমতলাত দিওঁ, আহি পেলাই জামুগুৰিত মনোজদাৰ মোবাইল দোকানতে বহোঁ। তাৰপাছতে যিসকল কাষ্টমাৰ আহি পেলাই তাৰপৰা লয় আৰু যিসকল নাহে তেওঁলোকক ঘৰৰ সন্মুখতে দি থৈ অহা হয় পাৰ্চেল। কষ্টক সেই অকণমান কষ্টক মানে কষ্ট বুলি নাভাবি নিজৰ কামটো কৰিবৰ কাৰণে জীৱনত আগবাঢ়িবলৈ হয়তো বহুত কষ্ট কৰি পেলাই পাৰ হ'বলগীয়া হয়, সেইকাৰণে ভাবিছোঁ সেই কষ্ট চাগে কষ্ট নহয় মোৰ কাৰণে, আৰু ভাবিছোঁ আগলৈও চাগে এনেকৈ কৰি পেলাই যাব পাৰিম। জামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।